Morning friends, last day in Darjeeling. Amar ulalu aru hotelor pra laigosu mopra ami etia goi thaku aru etia amar 9 bajat train ase toy train ot jam city di jai henu papa hilo hey desai khana aha ihoti jai diftere o kothai dilo bora Today breakfast kora nai bahirot korim boli bhabisu ulai jam etia toy train or feel loi sake basement ro phade di rasta to ase hei karone ulalu hotelor pora hotelor back side di ulai goisu ami ephale di hanu rasta ase chalo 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 Ezani pori apsara ai pani ase niki আমাৰ হোটেলৰ পৰা এটা সাইডে ভিউটো হোটেলৰ পৰা নামি গৈ আছো আমি অতৰে এফালে কটেজ বিলাক আছে বৰ ধুনীয়া ধুনীয়া হয় কটেজ বিলাক এফালে না বাবা ওপৰে দি নাই হা এটা ফটো এখন মাৰি লম বহি পিনি আহা একদম গলিয়ে আমি ডাউন হৈ আহি আছো একদম ওচৰতে ওলাই যাম বুলি কৈছে ষ্টেচনৰ তললৈ গৈ আছো হোটেলৰ বেক চাইডেদি তলে ঘৰবিলাকৰ বেক চাইডেদি বেলেগ ঘৰবিলাকৰ এইবিলাকো হোটেলে হয় কিবা কিবি গৈ আছো আমি এতিয়া ডাইৰেক্ট ষ্টেচনত ওলাই যাম বুলি কৈছে দাৰ্জিলিং ষ্টেচন 9 বজাত ট্ৰেইন আছে এতিয়া বাজিছে আপোনাৰ আমাৰতো ট্ৰেইন চাকমাৰ বিৰাট गला है बजे पालोही स्कूल गई और तुम्हारे भेकेशन शेष हुआ ना सफाले देखा सब स्कूल गई ये तल स्टेशन चलो नीचे এইফালৰ পৰা ওপৰৰ পৰা নামি আহিছোঁ আমি তলত ৰেল ষ্টেচন পাই গ'লোঁ টয় ট্ৰেইন লাইফত প্ৰথম ইয়া ষ্টেচন মেইন ৰাস্তা পালোহি নেৰো এতিয়া চাফা ষ্টেচনটো অকণমানো লেতেৰা গোন্ধ নাই আমাৰ আৰু এঘণ্টা আছে অলপ বাহিৰতে খাই লওঁ ষ্টেচনৰ বাহিৰতে আমি ৰুটিৰ চব্জি খাই লৈছোঁ শুকান ৰুটি আৰু চব্জি সিহঁতক উঠাই দিলোঁ পাইছানে আগৰকেইটা 11, 12, 13, 14 উঠি গ'লোঁ আৰু অকণমান পাছতে যাব আৰু বাটাচালো বাটাচাৰ ওপৰত এতিয়া এক টান মাৰিব আৰু ইয়াতে ৰখাই বুলিও শুনিছোঁ ৰখাব পাৰে
আছে ঘুম ৰেলৱে ষ্টেচন হায়েষ্ট ৰেলৱে ষ্টেচন ইন ইণ্ডিয়া বুলি কোৱা হয় ইয়াত ঘুম ৰেলৱে ষ্টেচনত ৰখাইছে এইটো এইখন আমি অহা টয় ট্ৰেইনখন ঘুম ষ্টেচন হয় ঘুম মিউজিয়াম টয় ট্ৰেইনত টয়লেট নাথাকে সেইকাৰণে চফা একো লেতেৰা গোন্ধ নাই আৰু মাজে মাজে ৰখাই আহে টয়লেট কৰিব পৰাকৈ খুব চফা লাগে আমি ভাত লৈ ল'লোঁ দোকানখনৰ পৰা এতিয়া গৈ আছোঁ ট্ৰেইনতে খাব লাগিব তাৰমানে মই ভাবিছোঁ তাতে খাবলৈ দিয়ে নেকি এয়া দাৰ্জিলিং পোৱাৰ আগতে পায় কাৰ্চিয়ং বুলি এটা জেগা এখন অকণমান সৰুকৈ টাউন নিচিনা দোকান পোহাৰ আছে তো ইয়াত আমি ট্ৰেইনত আচলতে অৰ্ডাৰ দি দিছিলোঁ আগতে লৈ লৈছিলে অৰ্ডাৰ আৰু ইয়াতে কাৰ্চিয়ঙত ট্ৰেইনখন ৰলত আমি হোটেলৰ পৰা আমাৰ পেকেট লাঞ্চবিলাক লৈ ল'লোঁ কাৰ্চিয়ঙৰ পৰা ওলালোঁ আৰু এয়া ভাত খাই আছোঁ বেয়া নহয় মছলা চছলা নোহোৱা ভালেই বুলি বেয়া লগা নাই বহুত হোটেল বুলি এখনৰ পৰা দিছোঁ বেংগলী এইখিনিতে এটা কথা কৈ থওঁ এই আপোনাৰ দাৰ্জিলিঙৰ পৰা NJPলৈ আমাৰ টয় ট্ৰেইনত টিকেট পাৰ হেড লৈছে 1400কৈ এইটো হৈছে নৰ্মেল ইয়াতে AC নাই AC থকাটোত চাগে 1600-1700 মান পৰিব মেক মাই ট্ৰিপত চালেই গম পাব তো এই ধৰণে গৈ আছোঁ আৰু ধুনীয়াকৈ ফিল লৈ ইয়াৰ ৰাস্তাত অলপ ৰখাইছে বনৰীয়া ফুলবিলাক আছে এটামান ছিঙিও চাইছোঁ সেনেকৈ আৰু ফুল এনজয় কৰিছোঁ এয়া আকৌ ট্ৰেইনখন ৰখালে তিনঘৰীয়া নামৰ এটা জেগাত ইয়াতে সেই মানুহগৰাকীয়ে ম'ম' বিকি আছে ভেজ ম'ম' বহুত ভিৰ লাগিছে এইটো সময়তে আহে আকৌ যায়গৈ ট্ৰেইনখন চলোতে গ'লেই ভোক নাই যদিও টেষ্ট ল'বৰ কাৰণে এয়া ম'ম' কিনিলোঁ গোটেইকেইটাই এক প্লেট ম'ম' ভগাই খাবলৈ লৈছোঁ টেষ্টি আছিলে কিন্তু ম'ম'টো ভেজ ম'ম' হয় একেবাৰে লিমিটেড বনাই আনে আকৌ এতিয়া গ'লগৈ মানুহগৰাকী নামি গ'লোঁ যাম ৰূপটো চাওকচোন কি হ'ল বহুত গৰম হয় শিলিগুৰিতে নামি দিলোঁ আমি NJPলৈকে যায়গৈ এখন গাড়ী এইখন টয় ট্ৰেইনখন তো আমি ইয়াতে নামি দিলোঁ কাৰণ বহুত গৰম হয় আমি AC-ত টিকেট নাপাইছিলোঁ নৰ্মেলতে আহিছিলোঁ আৰু টয় ট্ৰেইন খিৰিকীৰেদি চাই আহিব ভাল লাগিব বুলি আহিলোঁ কিন্তু বহুত গৰম হয় তো এতিয়া নামি দিলোঁ ইয়াৰ পৰা এতিয়া অটো লৈ পিনে আমি যাম এয়া আমি পাই গ'লোহি শিলিগুৰি জাংচন ইয়াতে ৰৈ গ'লোঁ আমি তো ইয়াৰ পৰা এতিয়া অটো এখন লৈ আমি ৰুমলৈ যাওঁগৈ আৰু সঁচাকৈ বিৰাট গৰম লাগি গ'ল মানে তো এতিয়া সেইকাৰণে সোনকালে নামি দিলোঁ NJPলৈকে বিৰাট গৰম লাগিলে কৈছোঁ নহয় ঘামি অৱস্থা বেয়া অকণমানো ঠাণ্ডা নহয় মানুহে কিছুমানে চুৱেটাৰ পিন্ধিছে দাৰ্জিলিঙত কিন্তু
চুৱেটাৰ বা জেকেট পিন্ধিব লগা নহয় আমিও পিন্ধিছোঁ কিন্তু এনেই নিছোঁ কাৰণে পিন্ধিছোঁ জোখৰ ঠাণ্ডা বাই বাই তেন্তে আমাৰ ট্ৰিপৰ এয়া শেষ হ'ল আৰু দেউতাকৰ ঘৰো চালে আইতাহঁতৰ লগত বিহু মনালে দাৰ্জিলিঙো ফুৰিলোঁ টয় ট্ৰেইনৰ এক্সপিৰিয়েঞ্চো ল'লোঁ আৰু এয়া ইহঁতৰ আফটাৰ 4 years অলমষ্ট 4 years মানে কৰোণাৰ আগতেই ইহঁতে ফ্লাইটত ট্ৰিপ কৰিছিলে কৈ আছিলে মামা ফ্লাইটৰ ট্ৰিপ এটা কৰাই দিয়া বহুত দিন কৰা নাই তো ইহঁতৰ সেইটো আশাও পূৰণ কৰা হ'ল তেন্তে আজিলৈ আহিছোঁ বাই